নমস্কাৰ, মই কুলজিৎ চালৈ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল মেথছ পইণ্টলৈ। আজি আমি আলোচনা কৰিম আচ্ছাদক ফলনৰ বিষয়ে। পোনপ্ৰথমে আচ্ছাদক ফলনৰ সংজ্ঞালৈ আহোঁ। এটা সংহতি কেপিটেল এৰ পৰা সংহতি কেপিটেল বিলৈ ফলন এফক আচ্ছাদক বোলে, যদি বিৰ প্ৰতিটো মৌলই কেপিটেল এৰ কোনো মৌলৰ প্ৰতিবিম্ব। গতিকে আমি পিছৰ সংহতি যিটো বি আছে এৰ পৰা বিলৈ, সেইটো সহক্ষেত্ৰ বুলি কয় বিটোক। তো সেই সহক্ষেত্ৰ বিত আচলতে কোনো এটা মৌলই বাকী নাথাকিব। ইয়াৰ অৰ্থটো হ'ল যে সেই প্ৰতিটো মৌলয়ে এৰ কোনোবা নহয় কোনোবা এটা মৌলৰ প্ৰতিবিম্ব হৈ থাকিব। ইয়াৰ অৰ্থটো যে বিত কোনো এটা মৌলই বাকী নাথাকিব যি প্ৰতিবিম্ব হৈ থকা নাই। সো ডায়াগ্রামৰ সহায়ত এই গোটেই ডেফিনেশ্যনটো বুজি পোৱাত সুবিধা হ'ব। সো আমি এটা সংগতি এ আৰু আন এটা সংগতি বি লৈ লৈছোঁ আৰু এৰ পৰা বিলৈকে আমাৰ ফলন এফ লৈ লৈছোঁ। সো বি সংগতিটোত যিহেতু এটাও মূল এনেকুৱা ধৰণে বাকী ৰ'ব নালাগে যে সি প্ৰতিবিম্ব নহয়, অৰ্থাৎ জি আছে সব প্ৰতিবিম্ব। গতিকে আমি ইয়াক যদি আচ্ছাদক বুলি দেখুৱাব লগা হয় বা আচ্ছাদক হ'ব লাগে ফলনটো, তেতিয়াহ'লে প্ৰথমতে আমি বিক এৰ কোনোবা মৌলৰ লগত প্ৰতিবিম্ব কৰাব লাগিব। তো এইটো জি এত থকা চাৰিটা মৌলৰ যিকোনো এটা হ'ব পাৰে। এতিয়া আমি বিত থকা দুই নম্বৰ মৌলটো পূৰ কৰিব লাগে। তো এইটো আমি এৰ যিটো জড়িত কৰিলোঁ সেইটোক বাদ দি বাকী তিনিটাৰ যিকোনো এটাৰে ইয়াৰ লগত প্ৰতিবিম্ব কৰাই দিব পাৰোঁ। আমি বিৰ শেষৰ মৌল চ' তিনি নম্বৰ মৌলটো আমি এতিয়া প্ৰতিবিম্ব বনাব লাগে। তো ইয়াত এৰ যিকোনো এটা বা দুটাকেই ইয়াৰ লগত আমি জড়িত কৰাই দিব পাৰোঁ। তো এতিয়া কিন্তু যিটো এত এটা মৌল ৰৈ গ'ল, এনেকুৱা ধৰণে ৰৈ যাব নোৱাৰে, ৰৈ গ'লে এফ ফলন হৈয়ে নাথাকিব। তো ৰৈ নোযোৱাকৈ আমি বিৰ কোনোবা এটাৰ লগত আৰু এৰ এটা মূল জড়িত কৰাব পাৰোঁ। চ' আমি দেখিলোঁ যে বি সংহতিটোত অৰ্থাৎ সহক্ষেত্ৰত এনেকুৱা কোনো মূল নাই যি ৰৈ গৈছে। তো তাতে যি যি মূল আছিল তাতে তিনিটা আছিল, তো সেই তিনিওটা মূলয়ে এৰ মূলৰ প্ৰতিবিম্ব হৈ আছে। গতিকে এই ফলনটো আচ্ছাদক হোৱাটো বুজাইছে। আৰু যদি কিবা এটা কাৰণত বিত কোনোবা এটা মূল ৰৈ গ'লহেঁতেন, কাৰ চিন পোৱা নাই মানে ৰৈ গ'ল, ইয়াৰ অৰ্থটো হৈছে যে সেইটো প্ৰতিবিম্ব হোৱা নাই, তো তেতিয়াহ'লে কিন্তু ফলনটো আচ্ছাদক হৈ নাথাকিব। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব। পুনৰ লগ পাম আন এক নতুন ভিডিঅ'লৈ এইকেইটা চেনেল মেথছ পইণ্টত।